প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈৰ স্বাস্থ্যৰ দ্রুত অৱনতিৰ বাবে সকলো চৰকাৰী কাৰ্যসূচী বাতিল কৰিছে মুখ্যমন্ত্রী সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ পৰা বিশেষ বিমানেৰে গুৱাহাটীলৈ ৰাওনা হৈছে মুখ্যমন্ত্রী গৰাকী পুনৰবাৰ জনাইছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈৰ স্বাস্থ্যৰ দ্রুত অৱনতিৰ পৰিপ্ৰেক্ষিতত সকলো চৰকাৰী কাৰ্যসূচী বাতিল কৰিছে মুখ্যমন্ত্রী সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ পৰা বিশেষ বিমানেৰে গুৱাহাটীলৈ ৰাওনা হৈছে মুখ্যমন্ত্রী গৰাকী ডিব্ৰুগড়ৰ পৰা তৰুণ গগৈ স্বাস্থ্যৰ বুজলৈ মুখ্যমন্ত্রী সৰ্বানন্দ সোণোৱালে সমগ্র অসমৰ ৰাইজে তৰুণ গগৈ ডাঙৰিয়াৰ আৰোগ্য কামনা কৰি ঈশ্বৰৰ চৰণত মূৰ দুৱাইছে প্ৰাৰ্থনা জনাইছে আমিও ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছো যাতে সোনকালে তেখেতে আৰোগ্য হৈ উঠে আজি পুৱাৰ ভাগতো মই মেডিকেল কলেজৰ প্ৰিন্সিপালৰ সৈতে বিতংভাৱে তেখেতৰ স্বাস্থ্য বুজ লৈছো আৰু প্ৰিন্সিপাল ছেক্ৰেটাৰী হেল্থ সমীৰ সিনহা তেওঁৰ লগতো মই কথা পাতিছো আৰু অলপ খন্তেক সময় আগতে অসমৰ স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বৰ্তমান পৰিস্থিতিৰ সন্দৰ্ভত তেখেতে বিতংভাৱে মোক কথাখিনি কৈছে যে সংকটজনক অৱস্থাত আছে তথাপিও স্বাস্থ্য বিভাগৰ তৰফৰ পৰা সকলো বিশেষজ্ঞসকলক চিকিৎসকসকলক তেখেতৰ বিশেষ চিকিৎসা সেৱা আগবঢ়োৱাৰ বাবে নিয়োগ কৰা হৈছে 24 ঘণ্টাই তেখেতসকলে এই কামত নিষ্ঠাৰে লাগি আছে গতিকে আমি পুনৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছো যে গগৈ ডাঙৰীয়া সোনকালে সুস্থ হৈ উঠক আৰু আমাৰ সদায় তেখেতৰ প্ৰতি শ্ৰদ্ধা আৰু ভক্তি আছে আৰু থাকিব